মনবাহাকী বিহুৱাটনৰ সমূহ কৰ্মকৰ্তা আৰু সদস্যলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখন কৰ্মশালাত মোক প্ৰশিক্ষক হিচাপে অনাৰ বাবে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে মই খুবেই আনন্দিত কাৰণ সৰুৰপৰা মই ইয়াতে শিকা হয় আৰু এতিয়া সৰুৰপৰা শিকি শিকি ইমানখিনি পৰ্যায়ত আগবাঢ়ি গৈছোঁ আৰু এতিয়া ইমান ইয়াত মোক মানে প্ৰশিক্ষক হিচাপে প্ৰশিক্ষণ দিবলৈ মানে মাতিছে মোক খুবেই ভাল লাগিছে। লগতে নতুন প্ৰজন্ম চেষ্টা কৰিছোঁ যিমানখিনি মোক গুৰুৱে শিকাইছে তেওঁলোককো মই সেইখিনি শিকাবলৈ আৰু চেষ্টা কৰিছোঁ চাওঁ কিমানখিনি আগবাঢ়ি যাব পাৰোঁ। আমাৰ লাহোৱাল মনবাহাকী সাংস্কৃতিক কেন্দ্ৰ তথা মনবাহাকী বিহুৱা দলৰ উদ্যোগত প্ৰায় আজি 20 বছৰে আমি এনেধৰণৰ উদ্যোগ লৈ আহিছোঁ। আমাৰ অবিৰতভাৱে আমাৰ এই প্ৰশিক্ষণ কাৰ্যসূচী চলি আহি আছে। এই আমাৰ যি প্ৰশিক্ষণ চলিৰ পৰাই আমাৰ ইতিমধ্যে অসমৰ বিভিন্ন আগশাৰী মঞ্চত বিহুৰাণী, বিহু সম্ৰাজ্ঞী, বৰবিহতী খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে। গতিকে আমি এই ধাৰাটো আমি ভৱিষ্যত দিনত ধাৰাবাহিকতা আমি বজাই ৰাখিম বুলি আমি দৃঢ় প্ৰতিজ্ঞ। আৰু এই চকুৰে মই লাহোৱাল মনবাহাকী সাংস্কৃতিক কেন্দ্ৰ তথা মনবাহাকী বিহু দলৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাজ্যলৈ বিহু উৎসৱ তথা অভিনন্দন আগতীয়াকৈ জ্ঞাপন কৰিছোঁ আৰু লগতে আপোনালোকৰ নিউজ চেনেলৰ সমূহ কৰ্মকৰ্তাক আমাৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ধন্যবাদ। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।